আমার ছাত্রছাত্রীসকল, আজি হায়ার সেকেন্ডারি কাউন্সিলর ফালর পৰা এইচএস ফার্স্ট ইয়ার এক্সামত যখন এপিয়ার হয়ে আসা তোমালোকৰ বাবে বহুত গুরুত্বপূর্ণ এখন নোটিফিকেশন আহিছে। হে তোমালোক মই এই নোটিফিকেশনখন সম্পর্কত এই ভিডিওটো যোগেদি জনাই দিব বিচাৰিছো। মূল কথাখিনি তোমালোকে জানি লোৱা। এই নোটিছখনত আমাক কোৱা হৈছে, ইট ইজ নোটিফাইড টু অল কনসার্ন দ্যাট দ্য আসাম হায়ার সেকেন্ডারি এডুকেশন কাউন্সিল উইল লঞ্চ এ পোর্টেল অন 15 June 2022 to collect marks of the students who are appearing in the HS first year examination 2022. যে এই বৰ্ষত তোমালোকৰ যিসকলে পৰীক্ষাত এপিয়াৰ হৈছে ফাৰ্ষ্ট ইয়াৰ এক্সামত, তোমালোকৰ নম্বৰবিলাক কালেক্ট কৰাৰ বাবে 15 June তাৰিখত এটা পৰ্টেল লঞ্চ কৰিব কাউন্সিলৰ ফালৰ পৰা। ইট ইজ দিয়াৰ ফৰ নটিফাইড টু অল কনচাৰ্ণ টু মেক নেচেচাৰী এৰেঞ্জমেণ্ট ফৰ ইভেলুৱেশ্যন অফ দ্য আনচাৰ স্ক্ৰিপ্টছ এণ্ড আপলোডিং অফ মাৰ্কছ অবটেইন বাই দ্য ষ্টুডেণ্টছ থ্ৰ' দিছ থ্ৰ' দ্য ছেইড পৰ্টেল। মানে ইয়াৰ পৰা আমি কি বুজি পালোঁ, 15 June তাৰিখত যিহেতু পৰ্টেলটো লঞ্চ কৰিব, গতিকে ছাত্ৰ ছাত্ৰীসকলৰ এনচাৰ স্ক্ৰিপ্টবিলাক যিহেতু চাই লৈ মাৰ্কবিলাক আপলোড কৰিব লাগিব, তাৰ বাবে নেচেচেৰী এৰেঞ্জমেণ্ট কৰিবলৈ কোৱা হৈছে। ইয়াৰ পৰা এটা বুজি পালা, তোমালোকৰ পৰীক্ষা অনুষ্ঠিত হৈ আছে বৰ্তমানেও, কিন্তু 15 June ভিতৰতে যে তোমালোকৰ ৰিজাল্টবিলাক জানিব পাৰিবা সেইটো প্ৰায় নিশ্চিত হৈ পৰিছে। ফাৰ্ডাৰ, দ্য চেণ্টাৰ ইনচাৰ্জ অফ এক্সামিনেশ্যন হু কুড নট কণ্ডাক্ট এক্সামিনেশ্যনছ পাৰ্চিয়েলি অৰ কমপ্লিটলি have to access marks of students through alternative evaluation process and upload the same through the portal. etia guruttopurna kotha to hol je bilak bidyaloyot exam onusthito nohol je bilak centerot banpanir babe jehetu exam onusthito koribo noile bahut hai sei center bilakor insurance bilako koa hoise je belek poddhotire holeo number bilak di he bilak portalot eti update dibo lage iar pora bujibo parila je je hokole exam dibo pora nai চিন্তাৰ কোনো কাৰণ নাই। তোমালোকৰো মাৰ্কৰ ব্যৱস্থা অল্টাৰনেট মেথডত হ'ব, মানে পৰীক্ষা দিব নোৱাৰিলা বেলেগ পদ্ধতিত হ'লেও নম্বৰ দি তোমালোকৰ মাৰ্ক আপডেট কৰিবই লাগিব তাৰমানে। গতিকে ছাত্ৰ ছাত্ৰী কোনো অসুবিধাত নপৰা ইয়াৰ বাবে সেইটো নিশ্চিত।